ষ্টুডিঅত মই পৰিমিতা আৰু এই মুহূৰ্তত এটা খবৰ লৈ আহিছো কিয়নো দুবছৰীয়া শিশুকো এতিয়া প্ৰদান কৰা হ'ব কোভাক্সিন ভেকচিন এই মুহূৰ্তৰ এটা জৰুৰী খবৰ আমি জনাই আছো দুবছৰীয়া শিশুকো ভেকচিন প্ৰদানৰ এতিয়া অনুমতি দিয়া হৈছে দুবছৰৰ পৰা 18 বছৰীয়া কিশোৰ কিশোৰীকো কোভাক্সিন প্ৰদানত অনুমতি প্ৰদান কৰা হৈছে আৰু শিশুসকলকো প্ৰদান কৰা হ'ব কোভাক্সিনৰ দুটা ড'জ আৰু ভাৰত বায়'টেক আৰু ICMR এ প্ৰস্তুত কৰিছে কোভাক্সিন কোভাক্সিন ভেকচিন 78% কাৰ্যকৰী আৰু শীঘ্ৰে শিশুক ভেকচিন প্ৰদান সন্দৰ্ভত জাৰি কৰা হ'ব গাইডলাইন গম্ভীৰ ৰোগ থকা শিশুসকলক প্ৰথমে প্ৰদান কৰা হ'ব ভেকচিন এই মুহূৰ্তৰ এটা জৰুৰী খবৰ আমি জনাই আছো কোভাক্সিন প্ৰদানত অনুমতি দিয়া হৈছে শিশু আৰু কিশোৰ কিশোৰীক এই মুহূৰ্তৰ এটা জৰুৰী বাৰ্তা যিহেতু ইতিমধ্যে ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগ আৰু নীতি আয়োগে এটা কথা কৈছিল কোভিডৰ তৃতীয়টো ঢৌ অহাৰ সম্ভাৱনাৰ কথা কৈছিল আৰু এই কোভিডৰ তৃতীয়টো ঢৌ শিশুসকলৰ বা কিশোৰ কিশোৰীসকল যিসকলে ভেকচিন গ্ৰহণ কৰিব নোৱাৰে তেওঁলোকৰ বাবে অধিক চিন্তাৰ কাৰণ হ'ব পাৰে বুলি কৈছিল কিয়নো তেওঁলোকৰ বাবে উপলব্ধ নহয় কোভিডৰ ভেকচিন কিন্তু এতিয়া আজিৰ দিনটোত এটা ভাল খবৰ আহিছে দুবছৰৰ পৰা 18 বছৰৰ কিশোৰ কিশোৰীক কোভাক্সিন প্ৰদানত অনুমতি দিয়া হৈছে শিশুসকলকো প্ৰদান কৰা হ'ব কোভাক্সিনৰ দুটা ড'জ ইতিমধ্যে বহু পৰীক্ষা নিৰীক্ষা চলোৱাৰ অন্তত হয়তো এই সিদ্ধান্ত গ্ৰহণ কৰিছে আমি জনাই আছো এই মুহূৰ্তৰ এটা অতি জৰুৰী বাৰ্তা শিশুসকলকো দিব পাৰিব এতিয়া কোভাক্সিন ভেকচিন অনুমতি দিয়া হৈছে আৰু লগতে তেওঁলোকক কেনেধৰণে ভেকচিন প্ৰদান কৰা হ'ব এই সন্দৰ্ভত গাইডলাইনো জাৰি কৰা হ'ব কিন্তু গম্ভীৰ ৰোগ যিসকলৰ ছিৰিয়াছ কিছু ৰোগ থাকে সেইসকলৰ ক্ষেত্ৰত কিছু চাই চিতিহে লোৱা হ'ব বা তেওঁলোকক দিয়া হ'বনে নহ'ব ভেকচিন এই ক্ষেত্ৰত কিছু নীতি নিৰ্দেশনা জাৰি কৰা হ'ব আৰু যিসকল গম্ভীৰ ৰোগ থকা শিশু তেওঁলোকক প্ৰথমে প্ৰদান কৰা হ'ব ভেকচিন তেওঁলোকৰ কাৰণেও এটা বিশেষ সুকীয়া ব্যৱস্থা কৰা হৈছে তেওঁলোকক এটা যি ভেকচিন দিয়া হ'ব প্ৰথমে কিন্তু দিয়া হ'ব যিসকলৰ কিছু জটিল ৰোগ থাকে শিশুসকল আৰু এই মুহূৰ্তত আমি জনাই আছোঁ যিহেতু ইতিমধ্যে কোভিডৰ প্ৰথম আৰু দ্বিতীয় ঢৌৱে সমগ্ৰ বিশ্ববাসীক দেখুৱাইছে যে এটা মহামাৰী কি মহামাৰীয়ে কি কি প্ৰভাৱ পেলাব পাৰে সাধাৰণ জনজীৱনত এই কথা দেখুৱাইছে এই কথা সকলোৱে গম পাইছে বুজি উঠিছে শিশুসকলৰ বাবে চিন্তাৰ কাৰক আছিল কোভিডৰ তৃতীয়টো ঢৌ ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগ আৰু নীতি আয়োগে জাননী জাৰি কৰিছিল আৰু তাৰ পাছত কোভিডৰ তৃতীয় ঢৌক লৈ আশংকা কৰা হৈছিল কিয়নো শিশুসকলৰ কাৰণে চিন্তাৰ কাৰক হ'ব পাৰে বুলি কৈছিল তেওঁলোকৰ বাবে ভেকচিন উপলব্ধ নাছিল শিশু আৰু 18 বছৰত অনুৰ্ধসকলৰ বাবে গতিকে এওঁলোকৰ বাবে এটা ভাল খবৰ আহিছে এই মুহূৰ্তত শিশুসকলক প্ৰদান কৰা হ'ব কোভাক্সিন দুবছৰৰ পৰা 18 বছৰীয়া কিশোৰ কিশোৰী কোভাক্সিন প্ৰদানত অনুমতি শিশুসকলকো প্ৰদান কৰা হ'ব কোভাক্সিনৰ দুটা ড'জ ভাৰত বায়'টেক আৰু ICMR এ প্ৰস্তুত কৰিছে কোভাক্সিন কোভাক্সিন ভেকচিন 78% কাৰ্যকৰী শীঘ্ৰেই শিশুক ভেকচিন প্ৰদান সন্দৰ্ভত জাৰি কৰা হ'ব গাইডলাইন গম্ভীৰ ৰোগ থকা শিশুসকলক প্ৰথমে প্ৰদান কৰা হ'ব ভেকচিন ইতিমধ্যে খন্তেক সময় পূৰ্বে এই খবৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে